বাৰু নাজমিন তোমাৰ আমাৰ এলপিজিত কাম কৰি কেনেকুৱা লাগিছে এলপিজি মানে মই বুজা নাই ইমান পঢ়া শুনা কৰা ছোৱালী স্মাৰ্ট ফৰ্মুলাবিলাক বুজি নোপোৱা নি মোৰ নিচিনা বেটেলিয়ান ছোৱালীবিলাকৰে হয় বুজাই দিয়কচোন মানে আমাৰ এল পি জি লাহৰি প নহয় মানে কেতিয়াবা কথা কওঁতে আগা পিছা হয়তো মানে এল জি পিৰ কাম কেনেকুৱা হৈছে